মোবাইল কিয় শ্ল' মাৰে আপুনি জানেনে? যদি আপোনাৰ মোবাইলটো চলাবলৈ অসুবিধা হৈছে অথবা শ্ল' হৈছে, তেন্তে আজিয়ে আপোনাৰ মোবাইলটোত এই কামটো কৰি লওক আৰু আপোনাৰ মোবাইলটো শ্ল' হোৱাৰ পৰা বচাই লওক। চ' ফ্ৰেণ্ডছ, ছেটিংছত যাব। ছেটিংছত গৈ এই অপশ্যনটো দেখিছে, ডেভেলপাৰ অপশ্যনছ, ইয়াত টাচ কৰিব। টাচ কৰাৰ পাছত আপুনি উইণ্ড' এনিমেশ্যন স্কেল এইটো দেখিছে, এনিমেশ্যন অফ কৰি দিব। ট্ৰেঞ্জিশ্যন এনিমেশ্যন স্কেল ইয়াতো অফ কৰি দিব। আৰু এনিমেটৰ ডিউৰেশ্যন স্কেল এইটো অফ কৰি দিব। এইটো কাম কৰাৰ পাছত আপুনি মোবাইলটো চাব, আগতকৈ আপোনাৰ মোবাইলটো ফাষ্ট হ'বলৈ ধৰিছে আৰু এপছবোৰো জল্দা জল্দি কাম কৰিবলৈ লৈছে। চ' ফ্ৰেণ্ডছ, এইটোৱে আছিল ট্ৰিক। চ' চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ ফৰ ৱাচিং।